অসমবাসী ৰাইজলৈ পোনপ্ৰথমে মই ৰঙালী বিহু শুভেচ্ছা জনাইছোঁ আৰু মই এই নিউজ চেনেলবোৰকো ধন্যবাদ জনাইছোঁ। আমাৰ বটদ্ৰপাত যে এটা পৰম্পৰা অনুষ্ঠান হয়, এই অনুষ্ঠানটো ল'বলৈ যে তেখেতসকল আহিল সেইবাবেও তেখেতসকলক ধন্যবাদ জনাইছোঁ। এই অনুষ্ঠানভাগ আমাৰ বটদ্ৰপাসমূহ আইসকল লগ হৈ কীৰ্তনঘৰৰ সন্মুখৰ পৰা আমি শান্তিজান পাৰলৈ একত্ৰিত হৈ মাহ হালধিৰে সানি প্ৰতিঘৰ মানুহক আশীৰ্বাদ দিয়া হয়। লগতে আমি যেতিয়া ঘূৰি যাওঁ তেতিয়া আমি বকুণ্ঠৰ পৰা আহে শংকৰ গুৰু নামভাগি গাই আমি দলৰ বাটত আমি সেই নামভাগ সামৰণি মাৰোঁ, মাৰি পেলাই আমি প্ৰতি ঘৰাঘৰি যাওঁ। আৰু এই অনুষ্ঠানভাগ আমাৰ শলগুৰি সত্ৰত ইমান সুন্দৰকৈ পতা হয়তো আমি অসমত এনেধৰণে দেখি পোৱা নাই। বহাগ বিহু আহিলে আমি এই দিনটোৰ কাৰণে অপেক্ষাত থাকোঁ, যিহেতু আমি 9 বজাৰ লগে লগে প্ৰতিগৰাকী মহিলা সাজু হৈ থাকোঁ, আমি কিমান সময়ত ওলাই গৈ আমি মাহ হালি সানি ৰং ধেমালি কৰিবলৈ পাম, সেই হেতুকে গোটেই অসমবাসী ৰাইজলৈ মই আমি ধন্যবাদ জনাই সকলোকে শুভকামনা জনাইছোঁ। সকলো আইসকলখিনি থানত একগোট হৈ পেলাই তাতে ভৰি ধনি দি পেলাই ওলাই আহি ঘৰে ঘৰে তেল বন্তি দিয়ে। সকলো আইসকলে ৰাস্তাত বতা তামোল পাণ লৈ পেলাই সেৱা লয় বছৰটো ভালে কুশলে থাকিবৰ কাৰণে। এতিয়া সমূহ আইসকলখিনি আজি শান্তিজানত গা ধুবগৈ, গা ধুই আকৌ তাতে এজন তাতে নাম কীৰ্তন কৰি বৈকুণ্ঠৰে পৰা আহে শংকৰ গুৰু নামৰে কঠীয়া লৈ এনেকৈ নাম গাই আহি আকৌ থানত একগোট হৈ নাম গাই পেলাই বিহু সামৰণি কৰা হয় আজি।